আকাশবাণী গুৱাহাটীৰ এফ এম মহাবাহু মহামিলনৰ মহাসেতু চলন টিকা। নমস্কাৰ, আজি চলন টিকালৈ স্বাগতম। আজি অনুষ্ঠান শুনক অসম গ্ৰামীণ বিকাশ বেংকৰ গ্ৰামীণ স্বনিয়োজন প্ৰতিষ্ঠানৰ সঞ্চালক ননিমা গগৈৰ সৈতে হোৱা সাক্ষাৎকাৰ। সাক্ষাৎ গ্ৰহণ অৰুণিমা গোস্বামীৰ। নমস্কাৰ শ্ৰোতাসকল, আজিৰ চলন টিকাত আমি কথা পাতিবলৈ লৈছোঁ অসম গ্ৰামীণ বিকাশ বেংকৰ গ্ৰামীণ স্বনিয়োজন প্ৰতিষ্ঠানৰ সঞ্চালক ননিমা গগৈৰ সৈতে। বাইদেউ, আমাৰ অনুষ্ঠানলৈ আপোনাক আদৰণি জনাইছোঁ। আমি জানিব বিচাৰিছোঁ, যিহেতু আপুনি স্বনিয়োজনৰ দৰে সুন্দৰ কাম এটাৰ সৈতে জড়িত হৈ আছে, যুৱক যুৱতীক বিশেষকৈ স্বাৱলম্বী কৰাৰ ক্ষেত্ৰত আপুনি গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আছে, গতিকে আপোনাৰ প্ৰতিষ্ঠানটোৰ পৰা স্বনিয়োজন সম্পৰ্কীয় কাম কাজৰ সৈতে আপুনি কেনেধৰণে জড়িত হৈ আছে বা কি কি কাম কৰিছে আমাৰ শ্ৰোতাসকলক অকণমান জনাওক। হয়, মই যিটো অনুষ্ঠানৰ বৰ্তমান সঞ্চালক হিচাপে দায়িত্বভাৰ গ্ৰহণ কৰি আছো, সেই অনুষ্ঠানটোৰ নাম গ্ৰাম্য স্বনিয়োজন প্ৰশিক্ষণ প্ৰতিষ্ঠান, আৰু ইংৰাজীত কয় RCT। RCT বুলি ক'লে মানুহে বেছি ভালকে চিনি পায়। RCT মানে RACTI, ৰুৰেল ছেল্ফ এমপ্লয়মেণ্ট ট্ৰেইনিং ইনষ্টিটিউট। ৰুৰেল ছেল্ফ এমপ্লয়মেণ্ট ট্ৰেইনিং ইনষ্টিটিউট, এই ধাৰণাটো প্ৰথমে আপোনাৰ RUTCETI, ৰুৰেল ডেভেলপমেণ্ট এণ্ড ছেল্ফ এমপ্লয়মেণ্ট ট্ৰেইনিং ইনষ্টিটিউট, তাৰে অন্য এটা সংগঠন, এই হ'ল RCT। আৰু অৰিজিনেলি এইটো আছিলে RUTCETI, এতিয়াও RUTCETI আছে কিছুমান জিলাত, আৰু কিছুমান জিলাত RCT আছে। এই প্ৰথম এই RUTCETI 1982 চনত কৰ্ণাটকত আৰম্ভ হৈছিলে ধাৰণাটো। কৰ্ণাটক ৰাজ্যৰ শ্ৰীধৰ মেষ্ঠলা, মঞ্জু নাথেশ্বৰা, শৈক্ষিকতা চিণ্ডিকেট বেংক আৰু কানাড়া বেংকৰ এই তিনিটা অনুষ্ঠানৰ যৌথ উদ্যোগত ৰুৰেল ডেভেলপমেণ্ট ছেল্ফ এমপ্লয়মেণ্ট ট্ৰেইনিং ইনষ্টিটিউট চমুকৈ RUTCETI গঠন হৈছিলে। আৰু বৰ্তমানেও RCTIয়েও বহুত নিবনুৱা যুৱক যুৱতীক আপোনাৰ আত্মনিয়োগৰ দিগদৰ্শন দি আহিছে। মই যিটো RCTIত বৰ্তমান দায়িত্ব গ্ৰহণ কৰি আছো, সেইটো হ'ল অসম গ্ৰামীণ বিকাশ বেংক গ্ৰাম্য স্বনিয়োজন প্ৰশিক্ষণ প্ৰতিষ্ঠান, মানে AGBP RCTI কামৰূপ মেট্ৰ। আমি তেনেকে আমাৰ পৰিচয় গোটেই ভাৰততে, আচলতে প্ৰতিখন জিলাতে 587টা 587 RCTI বৰ্তমানত আছে, প্ৰতিখন ডিষ্ট্ৰিক্টতে এটাকে RCTI সামৰি লোৱা হৈছে। কিন্তু শেহতীয়াকৈ আমাৰ অসমত যিকেইখন জিলা হৈছে তাত বৰ্তমানলৈও RCTI হোৱা নাই। আৰু এই RCTIৰ মূল মানুহজন হ'ল, তেওঁ এতিয়াও বৰ্তমান তেওঁ তাৰ প্ৰেচিডেণ্ট এই অনুষ্ঠানটোৰ, তেখেত হ'ল ডক্টৰ বীৰেন্দ্ৰ হেগড়ে, আৰু তেখেতে ফৰ্মাৰ ফাউণ্ডাৰ অব দিছ মডেল। আৰু এই প্ৰথম RCTIটো আৰম্ভ হৈছিলে কৰ্ণাটকৰ উজিৰে নামৰ ঠাইত 1982 চনত। আৰু আমাৰ যিটো কামৰূপ মেট্ৰ চানমাৰীত অৱস্থিত সুধাকণ্ঠ পথ, চানমাৰী কলনী বুলি কয় সুধাকণ্ঠ পথ, চানমাৰী পুলিচ ষ্টেচনৰ সন্মুখত আমাৰ ইনষ্টিটিউটটো আছে। এইটো আপোনাৰ আৰম্ভ হৈছিলে 31 মাৰ্চ 2013ত। আৰু প্ৰতিখন ডিষ্ট্ৰিক্টতে যিহেতু RCTI আছে, RCTI যোগেদি প্ৰতিখন জিলাৰ নিবনুৱা, আপোনাৰ অৰ্থনৈতিকভাৱে পিছপৰা, গাঁৱলীয়া আৰু দৰিদ্ৰ সীমাৰ ৰেখাৰ তলৰ যুৱক যুৱতীৰ বাবে এই আঁচনিখনে তেওঁলোকক দিগদৰ্শন দিবলৈ তেওঁলোকৰ উদ্দেশ্য আচলতে। সেইটো কাৰণে মানে অসমত বিভিন্ন এই RCTI বিলাক আমাৰ একোটা একোটা বেংকৰ স্পনচৰ কৰে। আৰু অসমত আমাৰ অসম গ্ৰামীণ বিকাশ বেংকে 5টা RCTI এতিয়ালৈকে স্পনচৰ কৰি আছে। সেইকেইটা হ'ল যোৰহাট, বঙাইগাঁও, কামৰূপ ৰুৰেল, কামৰূপ মেট্ৰ আৰু শোণিতপুৰ, তো তেজপুৰত আছে। এই 5টা RCTI আমাৰ অসম গ্ৰামীণ বিকাশ বেংকে স্পনচৰ কৰি আহিছে, কামখিনি আমাৰ আঁচনিখিনি ৰূপায়ণ হোৱাত তেওঁলোকে আগভাগ লৈ আহিছে, তেওঁলোকে দায়িত্ব লৈছে। এই যে 5টা RCTIৰ কথা আপুনি ক'লে, 5খন জিলাত ৰূপায়ণ কৰা হৈছে, গতিকে কেনেধৰণৰ কাম কাজ কৰা হয় বা স্বাৱলম্বী কৰিবলৈ তেওঁলোকক, যুৱক যুৱতীসকলক কেনেধৰণৰ প্ৰশিক্ষণ দিয়া হয় বা কি কি প্ৰশিক্ষণ দিয়া হয়? হয়, আমি প্ৰথমতে আজিকালিতো আপুনি জানে SHG, আমাৰ অসম বা গোটেই ভাৰততে SHG এটা ধাৰণা, ছেল্ফ হেল্প গ্ৰুপ হৈছে। আমি ছেল্ফ হেল্প গ্ৰুপ বিলাকৰ যিবিলাক সদস্য আৰু অসম গ্ৰামীণ জীৱিকা অভিযান মিছন ASRM, তেওঁলোকৰ যিসকল জীৱিকা সখী বা আমাৰ বেংকত থাকে বেংক মিত্ৰ, তেওঁলোকৰ যোগেদি আমি এই SHG বিলাকৰ সদস্যসকলৰ মাজত আমি প্ৰথমতে এটা EAP এণ্টাৰপ্ৰেনিয়ৰ এৱাৰনেছ প্ৰগ্ৰেম এটা আমি পাতি লওঁ। আমি তেওঁলোকক এইটো বিষয়ে, আমাৰ RCTI বিষয়ে, RCTI বিভিন্ন
কাৰ্যসূচীবিলাকৰ বিষয়ে আমি তেওঁলোকক জানিবলৈ দিওঁ বা আৰ চি টিত কেনেকুৱা কেনেকুৱা ধৰণৰ ট্ৰেইনিংখিনি হয় আমি তেওঁলোকক জানিবলৈ দিওঁ। তাৰপিছত সেই তেওঁলোকৰ মাজৰ পৰা যিসকল আগ্ৰহী তেওঁলোকে ট্ৰেইনিং লৈ প্ৰশিক্ষণ লৈ তেওঁলোকৰ অৰ্থনৈতিক উন্নতি সাধন কৰিবলৈ অলপ ইচ্ছা কৰে বোলে মই গাহৰি পুহিম, তেওঁলোকে গাহৰি পুহিবৰ কাৰণে ট্ৰেইনিং ল'ব পাৰে। কোনোবাই যদি ভাবে আমি কাঠফুলা খেতি কৰিম বা আমি মৰাপাটৰ সামগ্ৰী বনাম বিভিন্ন ধৰণৰ, আমি সেই ডমেইন স্কিল ট্ৰেইনাৰ যিজন আমাৰ তেনেকে আমাৰ সেই স্কিলৰ এক্সপাৰ্ট আমি আনি তেওঁলোকক বিনামূলীয়াকে ট্ৰেইনিং দিয়াৰ ব্যৱস্থা কৰোঁ। এইখিনিতে আকৌ এটা কথা কওঁ, আমাৰ ট্ৰেইনিং প্ৰগ্ৰেমবিলাক সাধাৰণতে বিভিন্ন প্ৰগ্ৰেম লৈ বিভিন্ন ডেজৰ আছে, মানে কোনোবাটো ছদিনীয়া, কোনোবাটো দহদিনীয়া, কোনোবাটো এক মাহৰ তেনেকুৱা আছে। আমি গতিকে সেই ঠিক তেনেকে আমি তেওঁলোকক প্ৰগ্ৰেম মানে তেওঁলোকক প্ৰশিক্ষণ দিওঁ। হয়, আৰু প্ৰশিক্ষণ লাভ কৰাৰ পিছত তেওঁলোকক প্ৰমাণ পত্ৰ দিয়া হয় নিশ্চয়? অঁ, প্ৰমাণ পত্ৰ দিয়া হয়। আৰু সেই প্ৰমাণ পত্ৰৰ জৰিয়তে তেওঁলোকে বা তেওঁলোকৰ যি জ্ঞান তেওঁলোকে আহৰণ কৰিলে প্ৰশিক্ষণত, তাৰপিছত তেওঁলোকে কেনেধৰণে কাম কৰিব পাৰে, আগবাঢ়িব কেনেধৰণে পাৰে? অঁ, তেওঁলোকে সেই যে আমাৰ লগত আমাৰ পৰা প্ৰশিক্ষণৰ প্ৰমাণ পত্ৰখন পালে, সেইখন লৈ তেওঁলোকে তেওঁলোকৰ য'ত তেওঁলোকৰ বেংক একাউণ্ট আছে সেই বেংকত গ'লে আমাৰ যিখন চাৰ্টিফিকেট প্ৰমাণ পত্ৰ সেইখন পোৱাৰ কাৰণে তেওঁলোকক বেংকে ঋণ পোৱাত অগ্ৰাধিকাৰ দিয়ে। আৰু এই ক্ষেত্ৰত আমিও তেওঁলোকক ঋণ পাবলৈ সহায় কৰি দিওঁ আৰু তেওঁলোকে সেইদৰে আগবাঢ়ে। তাৰপিছত তেওঁলোকে ঋণ লয়, আমি তেওঁলোকক প্ৰজেক্ট ৰিপৰ্ট ইত্যাদি কৰি আমি গোটেই কাৰিকৰী দিশখিনিও তেওঁলোকক বুজাই দিওঁ বা বেংকৰ চৰ্তসমূহ কেনেকুৱা থাকে। আৰু দুবছৰলৈকে তেওঁলোকক আমাৰ অনুষ্ঠানত ট্ৰেইনিং ইনষ্টিটিউটত তেওঁলোকে ট্ৰেইনিং লোৱাৰ পিছত দুবছৰ পৰ্যন্ত তেওঁলোকে আমাৰ গাইডেন্স লাভ কৰে। এতিয়া আপোনালোকে যে কলে একেখন জিলাত বিশেষকৈ এনেধৰণৰ কাম কৰিছে, কিমান সংখ্যক যুৱক যুৱতীয়ে স্বাৱলম্বী হ'ব পাৰিছে ইয়াৰ পৰা, বা আপোনালোকৰ এই প্ৰশিক্ষণ কাৰ্যসূচী কিমান সফল হোৱা বুলি আপুনি ক'ব খোজে? নহয়, আমিতো সফল হোৱা বুলি আমি 100% নহ'লেও আমি 90% আমি সফল হৈছো। তেওঁলোকে যে আমাৰ ইয়াতে ট্ৰেইনিংটো লয়হি, তেওঁলোকে ট্ৰেইনিঙত ধৰি লওক বিভিন্ন ঠাইৰ পৰা আহে, তেওঁলোকে বিভিন্ন মানসিকতাৰ আৰু তেওঁলোকৰ মাজত এটা জড়তাৰ ভাৱ থাকে। আমি তেওঁলোকক আটাইখিনিকে একেলগ কৰি যে তেওঁলোকৰ যিটো উদ্যমিতা, যিটো তেওঁলোকৰ এণ্টাৰপ্ৰেনিয়ৰশ্বিপ, তেওঁলোকৰ ভিতৰত থকা যিটো তেওঁলোকৰ দক্ষতা, আমি সেইখিনি তেওঁলোকে যাতে অনুভৱ কৰিব পাৰে, আত্মবিশ্বাসটো বাঢ়ি উঠে, তেওঁলোকক আমি সেইখিনিৰ ওপৰত ইডিপি এণ্টাৰপ্ৰেনিয়ৰশ্বিপ ডেভেলপমেণ্ট প্ৰগ্ৰেম আমি এই দিশত তেওঁলোকক আমি পাঠ আগবঢ়াওঁ আৰু সেইটোৰ পৰা তেওঁলোকে যথেষ্ট উপকৃত হয়। তেওঁলোকে মানে কিছুমান উদাহৰণ ধৰি লওক, এতিয়া লিজ্জত পাপৰৰ যিটো কাহিনীটো, যিগৰাকী মহিলা তেওঁৰ কাহিনীটো হয়তো তেওঁলোকে নাজানে, যে লিজ্জত পাপৰৰ কাহিনীটো গম পোৱাৰ পিছত তেওঁলোকৰ মনত এটা মানে আত্মবিশ্বাস বাঢ়ি উঠে যে আমিওতো কৰিব পাৰিম। আৰু ঠিক তেনেকে আমাৰ কিছুমান আমাৰ সফল ট্ৰেইনিজ, সফল তেওঁলোকক আমি আনো যে তেওঁলোকে আমাৰ ইয়াতে, মই কামৰূপ মেট্ৰতে পাইছো এগৰাকী আপোনাৰ চন্দ্ৰপুৰৰ তুলিকা গগৈ বুলি, তেওঁলোকে মাছৰুমৰ কি বনোৱা নাই, আপোনাৰ এখন যে এগ্ৰিকালচাৰ অফিচৰ ওচৰত এখন চৰচ মেলা হয়, তাত তেওঁলোকে বিভিন্ন ধৰণৰ তেওঁলোকে মাছৰুম প্ৰডাক্ট বনায়, মাছৰুম প্ৰডাক্ট তেওঁলোকে দিল্লীত প্ৰগতি মৈদামতো তেওঁলোকে বিক্ৰী কৰি আহিছেগে। গতিকে তেওঁ আমাতকৈ ক'বলৈ গ'লে তেওঁলোকৰ যিটো এণ্টাৰপ্ৰেনিয়াৰশ্বিপত তেওঁলোক ভীষণভাৱে মানে তেওঁলোকৰ আত্মবিশ্বাস বাঢ়িছে। তেওঁলোকে এটা এটা টীম হয়, এতিয়া এগৰাকীৰ পৰা তেওঁলোকে 10 গৰাকী একেলগে যায় তেওঁলোকৰ প্ৰডাক্টখিনি বিক্ৰী কৰে, তেনেকে তেওঁলোকে আগবাঢ়ি যাবলৈ মানে আত্মবিশ্বাস তেওঁলোকৰ গঢ়ি উঠে। হয়, এতিয়া কোনোবা এগৰাকী যুৱক যুৱতী বা মহিলাৰ বা যিয়ে নিজে কাম কৰিব খোজে, নিজে স্বাৱলম্বী হ'ব খোজে, মানে কি কি দিশত দক্ষতা থাকিলে আপোনালোকৰ ওচৰ চাপিব পাৰে বা আপোনালোকক কেনেধৰণে যোগাযোগ কৰিব পাৰে? যিগৰাকী ব্যক্তি ধৰক একোৱে নাজানে এই বিষয়ে, কেনেধৰণে যোগাযোগ কৰিব লাগিব? ওচৰত দক্ষতা নালাগে, আমি তেওঁলোকৰ ভিতৰত তেওঁলোকৰ যিটো তেওঁলোকৰ টেলেণ্ট, যিটো প্ৰতিভা, আমি সেইটোহে আমি বাহিৰ কৰি উলিয়াই আনি, তেওঁ নিজেও যিটো বস্তু নাজানে যে তেওঁৰ ভিতৰত সেইটো প্ৰতিভা আছে, আমি সেইটো উলিয়াই আনো। সেইটো কাৰণে তেওঁলোকৰ দক্ষতা নালাগে, আমি তেওঁলোকৰ দক্ষতা দক্ষ কৰি তুলিব লাগিব। তেওঁলোকে যি আমাৰ উদ্দেশ্যটো যিহেতু দৰিদ্ৰ সীমাৰেখা তলৰ গাঁৱৰ যুৱক যুৱতীৰ বাবে আমি বিশেষকে আমাৰ প্ৰশিক্ষণৰ উদ্দেশ্যটো আছে, গতিকে আমি তেওঁলোকক আমি সেইমতে উপযুক্ত কৰি তোলো, তেওঁলোকে যাতে নিজৰ ভৰিত নিজে থিয় হৈ নিজৰ
অর্থনৈতিক উন্নতিটো সাধন কৰিব পাৰে। মহিলা বা যুৱতীয়ে বিশেষকৈ এনেধৰণে উপাৰ্জন কৰিব খোজে বা নিজে স্বাৱলম্বী হ'ব খোজে যিসকলে, তেওঁলোকক আপুনি কি ক'ব যিসকল এতিয়াও আগবাঢ়ি অহা নাই? মোৰ তেওঁলোকৰ প্ৰতি এটা আহ্বান, তেওঁলোকে আহক। আমি অকল ঘৰৰ ভিতৰত ভাতকেইটা বনাই খাই বা আমি পিন্ধিবৰ কাৰণে কাপোৰ দুযোৰ বলো আৰু আমি দহখন গামোচা বাকচত ভৰাই থলো, দুখন চাদৰ বৈ বাকচত ভৰাই থলো, আজিকালি সেই ধাৰণাটো নাই। আজিকালি আমি ব্যৱসায়িক মনোবৃত্তি হ'ব লাগিব, আমি বজাৰ দখল কৰিব লাগিব। আজি আমাৰ ইয়ালৈ বাহিৰৰ গামোচা আহে, বাহিৰৰ একদম কম দামত মেচিনত বোৱা মেখেলা চাদৰ আহে, যিটো কাৰণে আমাৰ নিজৰ উদ্যোগ আমাৰ মৰি গৈছে। গতিকে আমি বজাৰ দখল কৰিব লাগিব। মই তেওঁলোকক আহ্বান জনাম, আপোনালোকে আহক, আপোনালোকে সংগঠিত স্বৰূপত ব্যৱসায়িক ধাৰণাৰে আপোনালোকে আপোনালোকৰ যিটো আপোনালোকৰ ভিতৰত থকা যিটো আপোনালোকৰ পাৰদৰ্শিতা, আপোনালোকৰ প্ৰতিভা, সেইখিনি উলিয়াই আনিব লাগিব। আমি অকল ঘৰত ভাত বনাই খাই থাকিলে নহ'ব, আমি ল'ৰা ছোৱালী স্কুললৈ পঠিয়াই তাৰপিছত আমি প্ৰত্যেকৰ ঘৰে ঘৰে আমাৰ যি আছে আমি সেইখিনি সংগঠিত ৰূপত আমাৰ এছ এছ জিবিলাক আছে তাৰ মাজতে আকৌ ক'ব লাগিব আমাৰ আৰ চি টি বজাৰ আছে, দেই আৰ চি টি বজাৰ আমি আৰ চি টি বজাৰো পাতি দিওঁ। হয়, সেই বজাৰত তেওঁলোকে তেওঁলোকৰ আৰ চি টিত আমাৰ ট্ৰেইনিং লোৱা বিভিন্ন প্ৰশিক্ষাৰ্থীসকলে তেওঁলোকৰ উৎপাদিত সামগ্ৰী বিক্ৰী কৰিবলৈ আমি এখন তেওঁলোকক মঞ্চও আমি এখন বজাৰ তৈয়াৰ কৰি দিওঁ। এইটো অত্যন্ত গুৰুত্বপূৰ্ণ। মই আপোনাক এই প্ৰশ্নটো আচলতে সুধিম বুলি ভাবি আছিলোঁ যে তেওঁলোকে অকল উৎপাদন কৰিলে বা তেওঁলোকে কিবা এটা নিজে কৰিলেতো নহ'ব, তেওঁলোকক বজাৰ এখনৰো প্ৰয়োজন হয়। গতিকে সন্ধান দিব লাগিব, বজাৰৰ সন্ধান দিয়াটো অত্যন্ত গুৰুত্বপূৰ্ণ কথা। গতিকে কোনেও হতাশ হ'ব নালাগে, এনেধৰণে কাম কৰিলে হয় আপোনালোকে সহায় কৰিব। আৰু বিশেষকৈ আৰু এটা কথা মই এনেই এই প্ৰসংগতে আপোনাৰ পৰা জানিব বিচাৰিছোঁ যে এতিয়া দেখা গৈছে যে সমাজৰ বিভিন্ন ঠাইত শুনা যায় কিছুমান বাতৰি যে যুৱ প্ৰজন্মৰ অৱক্ষয় হৈছে, বিভিন্ন ধৰণৰ ঘটনা নিশ্চয় আপুনিও শুনিছে এনেকুৱা ধৰণৰ ঘটনা, যে এনে ঘটনা ৰোধ কৰাৰ ক্ষেত্ৰত যুৱ মানসিকতা ইতিবাচক কৰি তোলাৰ ক্ষেত্ৰত এই ধৰণৰ প্ৰশিক্ষণ বা স্বাৱলম্বিতা অৰ্জনৰ দ্বাৰা তেওঁলোকে কেনেধৰণে উপকৃত হ'ব পাৰে বুলি ভাবে? চাওক, এজন ল'ৰা যদি ঘৰৰ ভিতৰত সোমাই থাকে, তেওঁ একো ৰাস্তা দেখা নাই, তেওঁ কি কৰিম কি নকৰিম তেওঁ ভাবি আছে। আমি যেতিয়া এটা ইএপি এটা পাতিম, এণ্টাৰপ্ৰেনিয়ৰ এৱাৰনেছ প্ৰগ্ৰেম, আমি তেওঁলোকক প্ৰথমতে সেইটো সম্পৰ্কত, তেওঁ যদি দহজন ল'ৰাৰ লগত ওলাই আহে বেংকলৈ আমি বা কোনোবা ঠাইত আমি এখন এৱাৰনেছ প্ৰগ্ৰেমটো কৰিলোঁ, তেওঁক আমি উদ্বুদ্ধ কৰিলোঁ তাতে, তাৰপিছত তেওঁক আমি আমাৰ ট্ৰেইনিং ইনষ্টিটিউটলৈ আনি তেওঁ কিবা তাত তেওঁ ভাল লগা, তেওঁ যিটোত পাৰদৰ্শিতা আছে, তেওঁ যিটো কৰি ভাল লাগিব, বা মোবাইল ৰিপেয়াৰিং হওক বা টেইলৰিং হওক বা পিগাৰী ফাৰ্মিং হওক, তেওঁ যেতিয়া সেইটোত তেওঁ ট্ৰেইনিংটো ল'ব, তেওঁ বিভিন্নখিনি তেওঁ ইমান দিনে ভাবি নোপোৱা কথা কিছুমান টেকনিকেল পইণ্ট কিছুমান জ্ঞান কিছুমান তেওঁ আহৰণ কৰিব। তাৰপিছত তেওঁ গম পাব, আৰে মোৰ দেখোন বাৰীতে মই পাঁচটা গাহৰি পুহিব পাৰোঁ মোৰ নিজৰ বাৰীতে। সেইকেইটা পুহি যেতিয়া তেওঁ দুপইচাৰ হাতলৈ আহিব, তেওঁ মনটো অট'মেটিকেলি তেওঁ এটা পজিটিভনেছ আহি যাব, তেওঁ যিটো নিৰাশাবাদটো তেওঁ আঁতৰ হ'ব। গতিকে অৰ্থনৈতিক কাৰণটো বিশেষভাৱে জড়িত হৈ থাকে নহয় জানো? অৰ্থনৈতিক কাৰণ আৰু পৰিশ্ৰম যে মানে কমি গৈছে, আচলতে পৰিশ্ৰম কমি গৈছে, বিভিন্ন ধৰণৰ প্ৰযুক্তিৰ ওপৰত নিৰ্ভৰ কৰিছে এতিয়া মোবাইল বা কম্পিউটাৰ বা বিভিন্ন ধৰণৰ এনেকুৱা ধৰণৰ টিভি, এইবিলাকৰ ওপৰত নিৰ্ভৰ কৰি বহু সময় নষ্ট কৰা হয় আচলতে কেতিয়াবা। হয়, লাগে যদিও, আমাক প্ৰয়োজন যদিও কেতিয়াবা সময়ো নষ্ট হয়। গতিকে আপুনি যেতিয়া এজন মানুহে যেতিয়া এজন ল'ৰাই দহটা গাহৰি পুহিলে, কথাটো কৈছো, তেওঁ গাহৰিখিনি সেই গাহৰিকেইটাৰ মাজত সোমাই থাকি সিহঁতক দানা বনাই দিলে, সিহঁতৰ যিটো সিহঁতৰ যিটো মাতটো, তাৰ লগত এটা তেওঁৰ এটা আত্মীয়তা আহি যাব, তেওঁ এটা আত্মীয়তা বান্ধোন এটা আহি যাব। গতিকে তেওঁ সিহঁতৰ এটা মানে কি সেই জন্তুকেইটাৰ লগত, সেই প্ৰাণীকেইটাৰ লগত তেওঁ এটা কি হব, বান্ধোন হব, এটা প্ৰেম হব ন, তেওঁ অট'মেটিকেলি তেওঁ নিৰাশ ভাৱটো তেওঁ আঁতৰি যাব। আপোনাৰ কথাখিনি খুবেই ভাল লাগিল শুনি, আৰু আমাৰ শ্ৰোতাসকলো নিশ্চয় উপকৃত হ'ব আপুনি ইমান ব্যস্ততাৰ মাজত আমাক সময় দিলে। অশেষ ধন্যবাদ বাইদেউ, পুনৰ লগ পাম, ধন্যবাদ। চলন্তিকা শুনিলে। আজিৰ অনুষ্ঠানটি প্ৰযোজনা কৰিলে মানস প্ৰতীম শৰ্মাই, সহযোগিতা আগবঢ়ালে অপূৰ্ব মালীয়ে। পৰৱৰ্তী চলন্তিকা শুনিবলৈ পাব অহা সপ্তাহৰ আজিৰ এই একেই সময়তে। নমস্কাৰ। Thank you.